মই বৰ্তমান উপস্থিত আছোঁ মেৰাপানী নলিনী পথাৰ নাহৰণিত দুই বন্ধুৱে গঢ়ি তুলিলে এক ক্ষুদ্ৰ উদ্যোগ মই বৰ্তমান দেখুৱাম তেওঁলোকৰ এক ভিতৰুৱা অঞ্চলত এক একক প্ৰচেষ্টাত তেওঁলোকে গঢ়ি তুলিছে এক ক্ষুদ্ৰ উদ্যোগ নিজৰ লগতে আন দহজন নিবনুৱা যুৱ যুৱতীক তেওঁলোকে প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছে আত্মসহায়ক গোটসমূহক তেওঁলোকে প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছে জীৱন চুতীয়া আৰু অৰূপ বৰা নামৰ দুই বন্ধুৱে এক ভিতৰুৱা অঞ্চল এই ভিতৰুৱা অঞ্চলত তেওঁলোকে ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছে ধূপ কাঠিৰ যি ব্যৱসায় সেই ব্যৱসায় তেওঁলোকে নিজ বাসগৃহত তেওঁলোকে মেচিন স্থাপন কৰি তেওঁলোকে অব্যাহত ৰাখিছে মাহেকত তেওঁলোকে তিনি বা চাৰি লাখ টকা ইয়াৰ পৰা তেওঁলোকে লাভান্বিত হয় আৰু নিজৰ লগতে আন দহজন লোককো এই ব্যৱসায়ত সংস্থাপন দিবলৈ তেওঁলোকে প্ৰয়াস কৰিছে আৰু তেওঁলোকে এটা অনুৰোধ জনাইছে যে ভিতৰুৱা অঞ্চলৰ যিসকল যুৱক যুৱতী বিভিন্ন ৰাজ্যলৈ চিকিউৰিটি গাৰ্ডৰ কৰ্মত গৈছে তেওঁলোকে আহি তেওঁলোকৰ লগত প্ৰশিক্ষণ গ্ৰহণ কৰি পিনি আচলতে তেওঁলোকে ইয়াত স্বাৱলম্বিতা পথ অৱলম্বন কৰিব পাৰে মই দেখুৱাইছোঁ সামগ্ৰিক দৃশ্য নিৰ্যাতিৰ কম ৰাজ্য দৰ্শকসকলক এনেদৰে তেওঁলোকে নিজ বাসগৃহত ক্ষুদ্ৰ উদ্যোগ গঢ় লৈ পিনি নিজৰ লগতে আন দহজনক সংস্থাপন দিবলৈ ব্যৱস্থা কৰিছে মই সামগ্ৰিকভাৱে দেখুৱাইছোঁ নিৰ্যাতি নক দৰ্শকসকলক এনেদৰে বিভিন্ন শিতানত তেওঁলোকে কাম কৰিছে আত্মসহায়ক গুৰুত্ব প্ৰশিক্ষণ দিছে এনেদৰে যি যিসমূহ ধূপকাঠি আছে এই ধূপকাঠিসমূহ তেওঁলোকে প্ৰস্তুত কৰি পিনি নিজৰ লগতে আন দহজনক সংস্থাপন দিছে দুই বন্ধু আছে মোৰ লগতে আৰু তেওঁলোকৰ লগত মই যাম পোনে পোনে যাম তেওঁলোকৰ তেওঁ আচলতে এই ভিতৰুৱা অঞ্চলত তেওঁলোকে কেনেদৰে মন কৰিলে আৰু এই ব্যৱসায় গঢ় লোৱাৰ সেই ক্ষেত্ৰত তেওঁলোকৰ পৰা অধিক জানিম হয় এনেদৰে আপোনালোকে চাওক আন দহজনক সংস্থাপন দিয়াৰ ব্যৱস্থা কৰিছে এক সুন্দৰভাৱে যিসকল গাঁৱৰ মহিলাসকল আছে তেওঁলোকক এনেদৰে যি পেকেটিং পেকেট টিঙৰ কামত তেওঁলোকে ব্যৱহাৰ কৰিছে আৰু বিভিন্নজন আত্মসহায়ক গোটক তেওঁলোকে প্ৰশিক্ষণ দিয়াৰ এক ব্যৱস্থা কৰিছে প্ৰথমতে দাদা আপোনাক আমাৰ চেনেলে স্বাগতম জনাইছোঁ আপোনালোকে ভিতৰুৱা অঞ্চলত এক সুন্দৰ ব্যৱস্থা কৰিছে নিজৰ লগতে আন দহজনক সংস্থাপন দিয়াৰ ব্যৱস্থা কৰিছে কওকচোন কেনেদৰে আপোনালোকৰ আৰম্ভ কৰিলে ব্যৱসায়টো আমি যিমান পাৰোঁ পৰাপদ্ধত এইবিলাক নিজৰ দুখৰ ধনে আমি এটা মানে ইণ্ডাষ্ট্ৰী আগ্ৰহ কৰা হ'ল আৰু ইণ্ডাষ্ট্ৰীটো আমাৰ দুয়োজনৰ মাজতে মানে মনত তেওঁতো আগত শিক্ষা লৈ আহিলে মই শিক্ষা লোৱা নাছিলোঁ কিন্তু আমাৰ জোঁৱাই আগত শিক্ষা লৈ অহাৰ কাৰণে ময়ো বেলেগভাগে কৰি আছিলোঁ আৰু তেওঁ বেলেগভাগে কৰিছিলে মোৰ মেচিন নাই এওঁ মেচিনৰ হেৰিতে ময়ো জড়িত হৈ এতিয়া দুয়োজন একেলগতে এইবিলাক কাম কৰে এই কামতে এঘৰ নহয় দহ বাৰঘৰ মানুহ মানে আমাৰ আমি যেনেকৈ চলিছোঁ সেইকেইজনকো আমি চলাব পৰা হৈছোঁ এতিয়া বৰ্তমান আমাৰ কি হ'ল আমাৰ কাৰেণ্টৰ অসুবিধা আৰু দ্বিতীয়তে আমাৰ কাৰেণ্টটো যিটো কাৰেণ্ট সৰু কাৰেণ্ট সেইটোৰ পৰা আমি বস্তুবিলাক বনাব নোৱাৰোঁ হয় এটা কথা আপোনালোকে ভিতৰুৱা অঞ্চল মেৰাপানী হয় এই আপোনালোকে এনেকৈ ক্ষুদ্ৰ উদ্যোগ গঢ়াৰ কথা মনলৈ আহিলে আৰু আপোনালোকে এতিয়া এটা ভাল এটা মাহেকত ভাল এটা পৰিমাণ আপোনালোকে লাভ কৰিছে আপোনালোকে কেনেদৰে এই ধূপ কাটিসমূহ প্ৰস্তুত কৰি পিনি কেনেদৰে আপোনালোকে দোকানে দোকানে দিয়ে কোনে দিয়ে কেনেদৰে নিয়ে এতিয়া মানে আমি নিজে মিস্ত্ৰী আছে মিস্ত্ৰীয়ে বনাই আৰু আইসকলে ভৰাই এতিয়া আমি দুয়ো মানে দুখন গাড়ী লৈ দুফালে আৰু ৰানিং কৰোঁ আৰু দোকানে দোকানে আমি হোলছেলাৰ দিওঁ দোকানে দোকানে হোলছেলাৰ দিয়াৰ পাছত আমাৰ তাৰ যি এপইচা ইনকম হয় সেয়া একৰা এবিলাকক দিওঁ আৰু একৰা আমালৈ ৰাখোঁ একৰা আমি আকৌ উজি সংঘলৈ আমি গোটাই দিয়া হয় এক সুন্দৰ ব্যৱস্থা আমি দেখিছোঁ দয়াং অঞ্চলত এই বৃহত্তম দয়াং অঞ্চলত হাজাৰ হাজাৰ যুৱক বহিঃ ৰাজ্যলৈ কৰ্মৰ চিকিউৰিটি গাৰ্ড বিভিন্ন কৰ্মত দহৰ পৰা বাৰ হাজাৰ টকাত তেওঁলোকে কৰি আছে কিন্তু আপুনি কিবা এই নিবনুৱাসকলক কিবা ক'ব নেকি নিবনুৱাসকলক মানে যদি আমাক আপোনাৰ চৰকাৰৰ ফালৰ পৰা যদি অকণমান সাহাৰ্য দিয়ে বা চৰকাৰৰ ফালৰ পৰা আমাক কোনোবা কিবা এটা উন্নতিৰ কাৰণে অকণমান লাভালাভ দিয়ে তেতিয়া নিশ্চয় আমি তেওঁবিলাকক আমি সস্তাৱন দিব পৰা এটা আমাৰ হেৰি এটা আছে কিয় কাৰণে আমি কোনোফালৰ পৰা এতিয়া উপায় নোপোৱা দুখতে এতিয়া আমি এইসকলক যি পাইছোঁ আৰু আমি যিয়ে টকা নিজৰ মজুত ধনে আমি কিবা কাৰোবাৰ এটা কৰা হৈছে এতিয়া মানে কি হৈছে যদি চৰকাৰৰ ফালৰ পৰা আমাক কিবা এটা নিশ্চয় সহায় সহযোগ যদি দিয়ে বা আপোনাৰ আমাক কৰিবৰ কাৰণে সা সা শক্তি দিয়ে বা আমাৰ তেজপুৰটো অলপ সৰু আমাক সেইফালৰ পৰা যদি চৰকাৰৰ ফালৰ পৰা আমাক সাহাৰ্য দিয়ে নিশ্চয় আমি এজন নহয় এশজন আমি ইয়াত সংস্থাপন দিব পৰা আমাৰ এটা মনত মনোবলতা আমি দাঙি ধৰা হৈছে হয় অন্যজন আছে তেওঁৰ ওচৰলৈ যাম পোনে পোনে এক শুনা কম চে কম পঁয়ত্ৰিছ ত্ৰিছটামান গোটক এতিয়ালৈকে প্ৰশিক্ষণ দিছোঁ তেওঁলোকক কাম ধুনীয়াকৈ কৰি আছে আৰু আৰু এনেকৈ মোক প্ৰায়ভাগ গোটবিলাকে যোগাযোগ কৰি থাকে ডিষ্ট্ৰিক্টৰ ফালৰ পৰা ব্লকৰ ফালৰ পৰা সেই ব্লকৰ ফালৰ পৰাও মই যাওঁ ডিষ্ট্ৰিক্টৰ ফালৰ পৰাও যাওঁ এতিয়াও মোক বহুত জেগাত ফোন কৰি আছে আৰু এই আৰু পৰিব এইকেইদিনতে মই দুই তিনিটা পৰি আছে গোটেই প্ৰশিক্ষণ দিবলৈ তাত মাতিছে সেই হিচাপত আৰু চৰকাৰৰ ফালৰ পৰা যদি অকণমান সহায় সহযোগ কৰি দিয়ে আৰু অলপ আহল বহল কৰিব পাৰিম আৰু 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 দহ পোন্ধৰজনক সংস্থাপন দিব পাৰিম আমিও চিন্তা কৰোঁ অসমৰ লোৱা অসমতে থাকি ধৰক কিবা এটা কৰক আমিও নিবিচাৰোঁ আমিও তেনেকৈ বাহিৰত গৈ বহুত কষ্টত এনেকৈ ধন হেৰি ঘটি মানে পোহ পৰিয়াল দিব চলাবলগীয়া আছে সেইকাৰণে আকৌ মোৰ বন্ধুসকলক মই কওঁ তোমালোকো কৰা এইবোৰ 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 শিকি মেলি এটা কথা আপোনাক জানিব বিচাৰিম যিসকল চিকিউৰিটি কৰি আছে দহ বা পোন্ধৰ হেজাৰ টকা বহি ৰাজ্যত তেওঁলোকে পায় তেওঁলোকে যদি ইয়াত আহি পিনে আপোনালোকৰ প্ৰশিক্ষণ ল'ব পাৰে আপুনি দিব বিচাৰিব নে আমাৰ অসমত বা অসমতে যদি এনেকুৱা এটা চবেই যদি কৰে সেইটো আমাৰ নিজৰ অসমখনৰ কাৰণে বা বাহিৰলৈ গৈ লোকৰ তলত কাম কৰাত নিজে কিবা এটা ব্যৱসায় কৰি চলাটোহে ভাল এটা বহিয়াগৰ মানুহ আহি অসমত কিমান আপোনাৰ তেনেকৈ কৰি আছে আমাৰ অসমৰ মানুহখিনিও কৰক মাহেকত কিমান টকা ইনকম হয় আপোনাৰ মোৰ এনে বিক্ৰী হিচাপে ধৰি লওক আমাৰ দুই তিনি লাখ টকাৰ ভিতৰত বিক্ৰী হয় তাৰ ভিতৰত খৰচ বৰচ কৰি আৰু থাকে আৰু কিবা এটা ধৰি লওক চল্লিছ পঞ্চাছ ষাঠি হাজাৰ টকা